আমি আছোঁ শংকৰদেৱ কলাক্ষেত্ৰৰ ভিতৰত, এইটো হ'ল কলাক্ষেত্ৰৰ মিউজিয়াম। হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল নিউ ড্ৰিম ব্লগ। মই আহিছোঁ আজি কলাক্ষেত্ৰ, শংকৰদেৱ কলাক্ষেত্ৰত। মই এতিয়া টিকেট লৈছোঁ, এইটো গাড়ীৰ চাৰিচকীয়া বাহনৰ মানে 50 টকা আৰু মানুহৰ কাৰণে 30 টকাকৈ, গতিকে চাই থাককচোন বাৰু। মই আহি আছোঁ শংকৰদেৱ কলাক্ষেত্ৰৰ ফালে। এতিয়া মই গাড়ীলৈ সোমাম। এইয়া চিজানে ঝাৰু মাৰি আছে, এইটো চন্দন, এইটো চিজানৰ মাকে অলপ ষ্টাইল কৰি আছে। আমি এতিয়া ভিতৰ ফালে যাম। আমাৰ চাওক। হেই গাইজ, আমি আছোঁ বৰ্তমান আজি শংকৰদেৱ কলাক্ষেত্ৰৰ ভিতৰত। এতিয়া সোমাইছোঁ এই ওচৰতে পাৰ্কখনত সোমালোঁ বৰ্তমান। ভিতৰ ফালে আৰু দেখুৱাম, গতিকে চাই থাকিব। এই সৌখন হ'ল সৰু ল'ৰা ছোৱালীৰ পাৰ্ক। চাওক এই পুখুৰী, গতিকে চাই থাককচোন। আগত মোৰ ভিডিঅ'টো গোটেইখিনি দেখাব চেষ্টা কৰিম। এয়া আমি আছোঁ শংকৰদেৱ কলাক্ষেত্ৰৰ ভিতৰত, গতিকে চাই থাকক, আমি গোটেইখিনি দেখাব চেষ্টা কৰিম। এয়া ৱাইফ আছে, বাবু আছে, চন্দন আছে, গতিকে চাই থাককচোন বাৰু। ৰেলত উঠিম এতিয়া, বাবুক লৈ ৰেলত উঠিম গোটেইকেইটা। কেনে লাগে দেখুৱাম, ঘৰত উঠি সৰু লাগে। ৰেলত অৰিজিনেল ৰেলতে উঠি পোৱা নাই আজিলৈকে, নকলে ৰেলত। আমি ৰেলগাড়ীত উঠিলো, কলাক্ষেত্ৰৰ ৰেলগাড়ীত যাই আছো, মজা লাগি গৈছে। চন্দা মাছ আছে, চন্দা মাছে যাই আছে, এইফালে বেছি মজা লাগে, বহুত লাগিল গৰম। বাবু ভয় কৰা নাই, বাবু বাবু। আমি ৰেলগাড়ীৰ ওপৰে যাই আছো, মস্তিলাই গৈছে, কলাক্ষেত্ৰত আছোঁ। আহিলোঁ, গছত কঁঠাল আছে, কঁঠাল চিঙি যাওঁ। ৰাস্তাটো অকণমান এইয়া ৰেলগাড়ী এটা মস্ত টাৰ্ণিং আছে এতিয়া, টাৰ্ণিং 360। বুঝলি, একেবাৰে আম খৰা দিব লাগিব। এই ষ্টেচন পাই গ'লো, ষ্টেচন এই ষ্টেচনত ৰখাই দিলোঁ, পইচাটো শেষ, এজনে 50 টকা কৰি বহুত ভাল লাগিল উঠি পিনে। ৰেল আকৌ আৰম্ভ হৈ গ'ল, আগৰ ৰেলখন গুচি গৈছে। ঠিক তেনেদৰে আমিও গৈছিলোঁ এনেকৈ ঘূৰি ঘূৰি।